Hello children, আজি আমি পাঠদান 6 কৰিম এতি আমি কি পঢ়িম সোয়া তোমালোকে কিতাপটো উলাই লোৱা আৰু মোৰ লগত তোমালোকে একেলগে কবা তিনিটা আখৰৰ দুটা শব্দৰ বাক্য ইয়াৰ আগত তোমালোকে কি কৰিলা দুটা আখৰৰ দুটা শব্দৰ বাক্য কৰিলা নহয় এতিয়া আমি কি কৰিম তিনিটা আখৰৰ দুটা শব্দৰ বাক্য ইয়াছ তিনিটা আখৰ আছে ম ৰ ম মৰম ক র ক করক সো তিনিটা আখর ইয়া তিনিটা আখর ইয়া তিনিটা আখর এটো এটা শব্দ আর এটো এটা শব্দ তিনিটা আখর এই দুটা শব্দ মিলি কি হল এটা বাক্য হল মরম করক আমি সবে সবক ভাল পাও নহয় মা দেউতাক ভাল পাও তুমি ভাইটি ভন্টিক ভাল পাও মরম করক কঠত বহক তার মানে কি ম্যাটত বহিম আমি যে তলত বহিলে কত বহু ম্যাট এটা লই বহু কঠত বহক ওজন লক ওজন করিম নহয় কিবা বস্তু ললে আমি ওজন করে লও নহয় জুখি লও নহয় সেইটো হল ওজন লক খরম আনক খরম খরম তোমালোকে পাইছা খত খরম বুলি পাইছা নহয় আগতে খরম আনক খরমটো আনিবলৈ কৈছে বরফ আনক বরফ বরফ ঠান্ডা নহয় বরফটো তোমালোকে সবে দেখিছা সবরে ফ্রিজত থাকে নহয় বরফ বরফ আনক খবর লক খবর মানে নিউজ আজিকালি সবে নিউজ চোৱা নহয় খবর লক নিউজক আমি অসমীয়াত কি বুলি কওঁ খবর খবর লক কলম ধরক কলমটো কি কৰিব কৈছে ধৰিব কৈছে কলম ধরক শকত হক শকত মোটা হব কৈছে না শকত হব কৈছে শকত হক ঘৰত থক কত হব কৈছে ঘৰত থব কৈছে ঘৰত থক গৰম কৰক গৰম হট গৰম কৰক গৰম কৰিব দিছে কিবা পানী হওক বা গাখীৰে হওক গৰম কৰিবলৈ দিছে গৰম কৰক এই চাওক এই শব্দবোৰ এনেকৈ দিয়া আছে মৰম কৰক কথা কৈ এই শব্দবোৰ আমি এতিয়া কি কৰিম আমি এনেদৰে কৰিম ইয়াত চোৱা এনেদৰে কৰিম তোমালোকে কপিত এনে ধুনীয়াকৈ কৰিবা সঠিক শব্দৰ লগত মিলাই দিয়া এই মাত্ৰ তোমালোকে এইবাৰ পঢ়িছা এইটো আমি মেথ দা ফলিঙৰ নিচিনা কৰিম অসমীয়াত মিলাই দিয়া বুলি কৈছে সঠিক শব্দৰ লগত মিলাই দিয়া মৰমৰ লগত কি হ'ব সঠিক শব্দ মৰম কৰক তোমালোকে অলপ আগত পঢ়িছা মৰম কৰক খবৰৰ লগত কি হ'ব খবৰ লওক খবৰ ল'ব দিছে নহয় খবৰ আমি চবে চাওঁ এতিয়া খবৰ লওঁ কি হৈ আছে ক'ত কি হৈ আছে এইবোৰ খবৰ লওঁ খবৰ লওক কঠত তাৰমানে মেটত তলত বহিলে আমি মেটত বহোঁ কঠত বহক শকতৰ লগত কোনটো হ'ব হক শকত হক কলম কলমটোক লগত কি মিলিব ধৰক কলম ধৰক গৰম কৰক গৰমৰ লগত কোনটো মিলাই দিম কৰক গৰম কৰক এইটো এনেদৰে ধুনীয়াকৈ কৰিবা আৰু এটা কৰিবা এইটো এইটো এনেকৈ কৰিবা সঠিক বৰ্ণ লিখি খালী ঠাই পূৰণ কৰা ফিল ইন দ্য ব্লেংকছৰ নিচিনা সঠিক বৰ্ণ লিখি খালী ঠাই পূৰণ কৰা দুটা দুটা অপশ্যন আছে প্ৰত্যেকটোতে চোৱা দুটা দুটা অপশ্যন আছে ইয়াৰ পৰা কাৰেক্ট অপশ্যন যিটো কাৰেক্ট সঠিক যিটো সেইটো লৈ তোমালোকে ইয়াত লিখিবা ওজন ও বৰ্গজ্য দন্তন্য ইয়াত চোৱা মধ্যাহ্ন দন্তন্য দুটাই আছে ইয়াত কাৰেক্ট সঠিক কোনটো হ'ব দন্তন্য আমি দন্তন্যটো ইয়াত লিখিম এইটো কাৰেক্ট হ'ল অ বুৰ্গাজ্য দন্তন্য ওজন ইয়াত চোৱা খ ব ৰ ইয়াত দুটা অপশ্যন দিয়া আছে ব আৰু পুৱা ব ইয়াত কাৰেক্ট কোনটো হ'ব বটো বটো আমি ইয়াত লিখিম এই চোৱা আমি লিখিছোঁ অলৰেডি খবৰ খ ব ৰ খবৰ ইয়াত চোৱা প্ৰথম চ অন্তস্থীয় দন্তন্য ইয়াত দুটা অপশ্যন দিয়া আছে অ আৰু অন্তস্থীয় ইয়াত কাৰেক্ট কোনটো হ'ব অন্তস্থীয়টো আমি অন্তস্থীয়টো ইয়াত চাই চাই এনেদৰে লিখিম প্ৰথম চ অন্তস্থীয় দন্তন্য চয়ন ইয়াত নেক্সটটো কি আছে তপত ত প ত এনেকৈ ডেচ থাকিব তোমালোকে এইটো সঠিক যিটো আখৰ সেইটো বাছি লৈ ইয়াত লিখিব লাগিব ত প ত তপত ইয়াত দুটা অপশ্যন দিয়া আছে ত আৰু ট আমি তটো ইয়াত লিখিম তপত মৰম ম ৰ ম মৰম স্পেলিংটো চবে জানা নহয় ম ৰ ম ইয়াত চোৱা ৰ আৰু দৰে ৰ আছে আমি ৰটো ইয়াত বাছি লৈ ইয়াত সঠিক যিটো সেইটো বাছি লৈ ইয়াত এনেদৰে লিখিম ইয়াত চোৱা তালিব স ক ত শকত ইয়াত দুটা অপশ্যন দিয়া আছে দন্ত্যাশ আৰু তালিবাশ ইয়াত সঠিক কোনটো হ'ব তালিবাশ তালিবাশটো আমি ইয়াত এনেদৰে লিখিম ইয়াত চোৱা উঠক হস্য ঠ ক ট আৰু ঠ দুটা আখৰ দিয়া আছে সেইটো সঠিকটো ইয়াত আমি এনেদৰে লিখিম উট হস্য ঠ আৰু ক ইয়াত ঠ হ'ব ঠটো বাছি লৈ আমি ইয়াত এনেদৰে লিখিম বহক ব হ ক বহক হ আৰু হস্যই হ আৰু হস্য দিয়া আছে তোমালোকে ইয়াত যিটো
হঠিক সেইটো লিখিবা ইয়াত কি হ'ব হটো হ'ব হটো ইয়াৰ পৰা বাছি লৈ আমি ইয়াত লিখিম ব হ ক বহক ইয়াত সেইটো প ধৰে ৰ ক পঢ়ক ইয়াত ডৰে ৰ আৰু ধৰে ৰ দুটা দিয়া আছে সেইটো সঠিক কোনটো হ'ব ধৰে ৰ পঢ়ক এই শব্দবোৰ এনেদৰে তোমালোকে লিখিবা অপশ্যন দিয়া থাকিব তোমালোকে অপশ্যনৰ পৰা সঠিক অপশ্যনটো সঠিক যিটো সেইটো বাছি লৈ তোমালোকে এনেদৰে লিখিব লাগিব তোমালোকে ঠিক এনেদৰে খুব ধুনীয়াকৈ তোমালোকে নিজৰ নিজৰ কপিত কৰিবা আৰু ঘৰত প্ৰেক্টিছ কৰিবা থেংক ইউ